সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাক অপমাননা। ডাষ্টবিনলৈ পৰিণত সুধাকণ্ঠৰ নামত উৎসৰ্গিত উদ্যান। অবহেলিত উপেক্ষিত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ নামত উৎসৰ্গিত উদ্যান। আজি সংগীত সূৰ্যৰ উপজাদিন। ৰাজ্যৰ লগতে দেশৰো ভিন্ন প্ৰান্তত পালন হৈছে সুধাকণ্ঠৰ জন্মদিন। তাৰ মাজতেই পোহৰলৈ আহিছে সুধাকণ্ঠক অৱমাননা কৰাৰ এক জ্বলন্ত দৃশ্য। এয়া কলিয়াবৰৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কাৰ্যালয়ৰ চৌহদ। 2013 চনতে চৌহদত উৎসৰ্গিত কৰা হৈছিল ভাৰত ৰত্নৰ নামত এখন উদ্যান। কিন্তু উদ্যানৰ মাটি এতিয়া পৰিণত হৈছে ডাষ্টবিনলৈ। বিভাগটোৰ একাংশ বিষয়া কৰ্মচাৰীয়ে উদ্যানখনক ব্যৱহাৰ কৰিছে ডাষ্টবিন হিচাপে। শৌচাগাৰ নিৰ্মাণত ব্যৱহাৰ কৰা সামগ্ৰী ৰখাৰ স্থান হিচাপে ব্যৱহাৰ কৰা হৈছে উদ্যানখনক। এইখিনি মানে এতিয়া ইতিমধ্যে নগাঁও ছাৰে ইয়াতে থ'বলৈ দিলে। আমি গৰুৰ উৎপাতত ইয়াত গৰু আছে, এক গৰুৱে ভাঙি ছিঙি চুৰমাৰ কৰাৰ কাৰণে আমি ইয়াতে থৈ দিলোঁ। কিন্তু এতিয়া ইতিমধ্যে লোকষ্টটো বন্ধ হৈ যোৱাৰ কাৰণে বন্ধ হৈ আছে। আকৌ এতিয়া লোকষ্ট চেণ্টাৰী লেটিন যেতিয়া আৰম্ভ হ'ব, যেতিয়া অৰ্ডাৰ দিব নগাঁৱে, তেতিয়া এইখিনি বস্তু আকৌ ইয়াৰ পৰা লৈ বিষয়া কৰ্মচাৰীৰ কামে এতিয়া হতচকিত কৰিছে কলিয়াবৰৰ বিভিন্ন দল, সংগঠন তথা স্থানীয় ৰাইজক। আনহাতে বিভাগটোৰ বিষয়াৰ অসহায় স্বীকাৰোক্তি, সামগ্ৰী ৰাখিবৰ বাবে ঠাইৰ অভাৱৰ বাবেই ব্যৱহাৰ হৈছে উদ্যানৰ ভূমি। আমি এই বস্তুখিনি ইয়াতে ৰাখিছোঁ, কেইদিনমানৰ কাৰণে ৰাখিছিলোঁ, কিন্তু এতিয়া উপায় নাই। যিহেতু নেকি বাৰিষা ছিজন আহিল, লোকষ্ট লেটিন বন্ধ হৈ গ'ল। বন্ধ হৈ যোৱাৰ কাৰণে আমি তাতে থৈছোঁ, সেইটো কাৰণে এতিয়া আমাৰ বহুত নিৰাপদ হৈ আছে। আপুনি ক'ব বিচাৰিছে তাৰমানে সেইখিনি মূল্য বেছি নেকি? নহয়, সুধাকণ্ঠৰ মূল্য বেছি, এইখিনিৰ মূল্যটো কম। কিন্তু আমাৰ যিহেতু নেকি তেনেকুৱা আমাৰ নিৰাপত্তা জেগা নাই, গতিকে সেইকাৰণে আমি তাতে বৰ্তমান এতিয়া থৈছোঁ। চৰকাৰী কাৰ্যালয়ত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ স্মৃতি উদ্যানৰ দুৰৱস্থাই উদঙাইছে ফুপুলাস্বৰূপ। নিউজ ডেস্ক, ঈশান নিউজ।